ককা আইতা। কথা ধীৰু বৰ্মন, সুৰ মৌচুমী কাকতি। সিদিনাখনৰ কথা যেন লাগে কিছুদিন আগৰ, চোতালতে পাৰি থোৱা ধাৰীখনৰ ওপৰত বহি ককাৰ সাধু শুনা, আইতাৰ বিচনাত পৰি শুই পৰা। স্কুললৈ যোৱা ৰাতিপুৱাবোৰত ককাৰ কেৰমেৰ কৰা চাইকেলখন কেনেকৈ পাহৰো। আইতাৰ কঁকালত খোজ মাৰি থোৱা টকাটো, আবেলি বজাৰত গৈ মৰ্টন খোৱা কথাবোৰ পাহৰিব পাৰিম জানো? লাহে লাহে বেলি ডুব গ'লে ক'ৰবাৰ দূৰণিত হিংস্ৰ জন্তুৰ চিঞৰত থুটমুট খাই আইতাৰ বুকুৰ মাজত সোমাব পাৰিম জানো আকৌ? মা দেউতাৰ মাৰৰ ভয়ত ককা আইতাৰ কাষ চপা, আইতাই বাধা দিয়া, ককাই দেউতাক গালি দিয়া বহুবোৰ কথা ঘনকৈ মনত পৰে। পিছে নাই এতিয়া ককা, নাই আইতা, জীৱন বাটত সকলো অতীতত পাহৰা।